এইবার 8 বিডিওক নিলম্বন এমজিএনরেগাত বিডিওক খেলিমেলি করে এবার রাজ্যত নিলম্বিত হল 8 গণরেগাকৈ খণ্ড উন্নয়ন বিষয়া রাজ্যত এমজিএনরেগার অধীনত ব্যাপক বিডিওক খেলিমেলির অভিযোগত নিলম্বন করা হয়েছে এই 8 জন বিডিওক পঞ্চায়েত আয়ুক্ত জেবি একার নির্দেশ মর্মে নিলম্বন করা হয় 8 গৰাকীকৈ বিডিওক শিলচরের বিডিও অবিনাশ তাহিরক নিলম্বন বিশ্বনাথর বিডিও রশ্মিরেখা মহন্তক নিলম্বন বিশ্বনাথর ছয়দুয়ারর বিডিও অরুণ কুমার দাস পূব যোরহাটর বিডিও দ্বিজেন কুমার বরা কাকোপথারর বিডিও বর্ণালী ফুকন বিশ্বনাথর হাকুমাথা ব্লকর বিডিও গৌতম কুমার শর্মা চটিয়ার বিডিও পলক কুমার শর্মা আর শোণিতপুরের গাভরু ব্লকর বিডিও হেমকান্ত বরাক নিলম্বন করা হয়েছে এমজিএনরেগাত বিত্তীয় খেলিমেলির অভিযোগ উত্থাপন হয়েছে কোনোবাজনে 5 লাখ টাকার খেলিমেলি করেছে কোনোবাজনে 65 লক্ষাধিক টাকার খেলিমেলি কোনোবাজনে আকৌ 2 কোটিরও টাকার খেলিমেলি করার অভিযোগ লাভ করা হয়েছে আর তারই ভিত্তিত নিলম্বন করা হয়েছে এই 8 গৰাকীকৈ বিডিওক ব্যাপক বিত্তীয় অনিয়মের অভিযোগত নিলম্বন করা হয়েছে শিলচরের বিডিও অবিনাশ তাহিদারক বিশ্বনাথর বিডিও রশ্মিরেখা মহন্ত বিশ্বনাথর ছয়দুয়ারর বিডিও অরুণ কুমার দাস পূব যোরহাটর বিডিও দ্বিজেন কুমার বরা কাকোপথারর বিডিও বর্ণালী ফুকন বিশ্বনাথর হাকুমাথা ব্লকর বিডিও গৌতম কুমার শর্মা চটিয়ার বিডিও পলক কুমার শর্মা আর শোণিতপুরের গাভরু ব্লকর বিডিও হেমকান্ত বরাক নিলম্বন করা হয়েছে বিশ্বনাথরে আছে 4 গৰাকীকৈ বিডিও এমজিএনরেগার অধীনত ব্যাপক বিত্তীয় খাম খেয়ালির অভিযোগ উত্থাপন হয়েছে ভুয়া বিল সাবমিট করে ধন আত্মসাত করার গুরুতর অভিযোগ উত্থাপন হয়েছে অকর্তৃত্বশীলভাবে কিছু ধন সংগ্রহ ধন আহরণ করার তথ্য লাভ করা হয়েছে আর এনেদরে এমজিএনরেগার লাখ লাখ কোটি কোটি টাকা আত্মসাত করেছিল এই সকল ভ্রষ্টাচারী বিডিওয়ে আর এই সকল মুখা খোল খাইছে এই মুহূর্তত পঞ্চায়েত আয়ুক্তর নির্দেশ মর্মে এই 8 গৰাকীকৈ খণ্ড উন্নয়ন বিষয়াক নিলম্বন করা হয়েছে অতি শীঘ্রে এই সকলের বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করা হব পুনৰ অভিযান চলার কথাও জানিব পৰা হৈছে লগতে গ্রেপ্তারেরও সম্ভাবনা আছে এই সকল দুর্নীতিপরায়ণ খণ্ড উন্নয়ন বিষয়া 8 গৰাকীকৈ বিডিওর মুখা খোল খাইছে এই মুহূর্তত 2 গৰাকীকৈ সাংবাদিকর সঙ্গে যোগাযোগ স্থাপন করছো আমার সঙ্গে এই মুহূর্তত পোনপটিয়া সম্প্রচারত আছে নকছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈ আৰু শিলচৰৰ পৰা আমাৰ সৈতে আছে অনিৰুদ্ধ লস্কৰ জ্যোতিপ্ৰসাদ প্ৰথমে আপোনাৰ কাষলৈ আহিছো এইবাৰ 8 গৰাকীকৈ বিডিও যি এমজিএনৰেগাৰ অধীনত বিভিন্ন ধৰণৰ বিত্তীয় খেলিমেলিৰ অভিযোগ উত্থাপন হৈছে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিম যোৰহাটৰ বিডিও আছে কিমান টকাৰ বিত্তীয় খেলিমেলি সংঘটিত কৰিছে নিশ্চয় যদি কব লাগিব যে যি বিডিও 8 গৰাকী বিডিওক যিয়ে তৎকালীনভাৱে নিলম্বন কৰা হৈছে আচলতে এই যি কেলেংকাৰী কেলেংকাৰীৰ বিৰুদ্ধে আচলতে যি গ্ৰাম উন্নয়ন পঞ্চায়তৰ গ্ৰাম উন্নয়নে দুমাহ পূৰ্বে আচলতে অনুসন্ধান আৰম্ভ কৰিছিল দুমাহ পূৰ্বে তেওঁলোকে আচলতে যি বিত্তীয় খেলিমেলি পাইছিল তাৰ বিৰুদ্ধে তেওঁলোকে এটা অনুসন্ধান কৰিছিল যি অনুসন্ধানত আচলতে এইসকল বিডিওয়ে আচলতে অকৰ্তৃত্বশীলভাৱে যিহেতু এমজিএনৰেগাৰ পইচা যিহেতু MIS অধীনত এটা ফাণ্ড থাকে সেই যি ফাণ্ডৰ যোগেদি আচলতে সেই ধনসমূহ যি বিভিন্ন ঠিকাভিত্তিক বা চুক্তিবদ্ধ হৈ থকা এমজিএনৰেগাৰ অধীনত সেই কৰ্মচাৰীসকলক আচলতে দৰমহা দিয়ে সেই দৰমহাৰ পইচা আচলতে অকৰ্তৃত্বশীলভাৱে কোনো DC অনুমোদন নোলোৱাকৈ পঞ্চায়ত আৰু গ্ৰাম উন্নয়নৰ যি অনুমোদন লাগে অনুমোদন ল'ব লাগে সেই অনুমোদন নোলোৱাকৈ বিডিঅ'সকলে নিজৰ আচলতে হস্তক্ষেপত তেওঁলোকে ঠিকাদাৰক কিছু মেটেৰিয়েলছ কিনিবৰ কাৰণে সামগ্ৰী কিনিবৰ কাৰণে তেওঁলোকে যোগান ধৰিছে যাৰ ফলত আচলতে বিডিঅ নিজা হস্তক্ষেপত নিজা আচলতে ঠিকাদাৰৰ লগত মিকিয়ালি কৰি তেওঁ কাম কৰিছিল আমাৰ যিহেতু পূব যোৰহাট উন্নয়ন খণ্ডৰ যি আচলতে পথ আছিল চৌপাশৰ যি পথ আছিল সেই পথ নিৰ্মাণৰ কাৰণে তেওঁ প্ৰায় 9 লাখ টকা 8,79,000 প্ৰায় 791 টকা তেওঁ আচলতে অকৰ্তৃত্বশীলভাৱে যি ঠিকাদাৰক প্ৰদান কৰিছিল ইয়াক লৈ আচলতে প্ৰায় দুমাহৰ পূৰ্বে যি বিভাগীয়ভাৱে এক অনুসন্ধান হৈছে সেই অনুসন্ধানত আচলতে এই যিসকল বিডিঅ' যি দ্বিজেন কুমাৰ বৰা পূব যোৰহাট উন্নয়ন খণ্ডৰ তেওঁৰ বিৰুদ্ধে আচলতে অভিযোগ উত্থাপন হৈছিল যে তেওঁ অকৰ্তৃত্বশীলভাৱে ধন বিনিয়োগ প্ৰয়োগ কৰাৰ উপৰিও তেওঁ অন্যান্য বিভিন্ন যি স্কীমৰ ধন আছিল সেইসমূহো আচলতে অপব্যৱহাৰ কৰিছিল কিছুমান ঠিকাদাৰৰ লগত তেওঁ গোপনে মিতিয়ালি কৰি পিনি ধন আত্মসাত কৰিছিল এনেধৰণৰ ব্যাপক আচলতে কেইবাটাও গুৰুত্বৰ অনিয়ম ধৰা পৰে আৰু যিহেতু সমগ্ৰ
অসমতে এই তদন্ত হৈছিল 2 কোটি পর্যন্ত আসলে ঠিকাদার আত্মহত্যা কৰাৰ দৰে বা ঠিকাদার লগত মিটিয়ালি কৰি আত্মহত্যা কৰাৰ তথ্য পহল আহিছে আৰু সেই কথা আসলে যেতিয়া নিশ্চিত হল সরকার কালি যেহেতু 22 ডিসেম্বর দিনাখনি আসলে এক ঘোষণা করে যে এই আঠগৰাকী উন্নয়ন খণ্ডৰ বিষয়ক আসলে তৎকালীনভাৱে নিলম্বন কৰা হৈছে আৰু ইয়াক লৈ অঞ্চলটোত আসলে আমি যেটো খবৰ লৈছিলোঁ যে এওঁৰ বিৰুদ্ধে পূৰ্বতেও আসলে ঠিকাদাৰ পৰা কমিশন লৈ আসলে ধন মুকলাই দিয়া এনে ধৰণৰ কেবাটাও গুৰুত্ব অভিযোগ আছে কেৱল MGNREGAৰ আঁচনি নহয় বহু আঁচনিৰ নামত ধন আত্মসাত কৰাৰ গুৰুতৰ অভিযোগ আছে এইগৰাকী বিডিঅ'ৰ বিৰুদ্ধে আপুনি সংযুক্ত হৈ থাকক জ্যোতি প্ৰসাদ আমি শিলচৰৰ পৰা আমাৰ সাংবাদিক অনিৰুদ্ধ লস্কৰৰ সৈতে সংযুক্ত হৈছোঁ অনিৰুদ্ধ অবিনাশ তাহেদাৰ যিগৰাকী বিডিঅ'ক ইতিমধ্যে নিলম্বন কৰা হৈছে ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল প্ৰায় 1.5 লক্ষাধিক টকাৰ বিডিঅ'ক খেলি মেলিৰ অভিযোগ আছিল ইয়াৰ পূৰ্বে এনেকুৱা ধৰণৰ অভিযোগ আছিল অবিনাশ তাহেদাৰৰ বিৰুদ্ধে আজি কিবা অভিযান চলোৱাৰ সম্ভাৱনা আছে হয় জয়ন্ত যিটো খবৰ আহিছে খালি অবিনাশ তাহে নহয় অবিনাশ তাহে 1,65,920 টকাৰ খেলিমেলি হৈছে আৰু এই টকাটো আছিলে MGNREGAৰ যিমানখিনি পায় শ্ৰমিক আছে শ্ৰমিকসকলক পাৰিশ্ৰমিক দিয়াৰ কাৰণে কিন্তু টকাটো লগাই দিছে দেখাইছে এডমিনিষ্ট্ৰেটিভ কামত লগোৱা হৈছে কোনো পাৰ্মিশ্যন লোৱা নাই কোনো ফালৰ পৰা এটা ইণ্টাৰেষ্টিং বস্তু আমি অলপ আগতে দেখিছোঁ জয়ন্ত মই ফেচবুক ফ'ল' কৰি আছিলোঁ আৰু ফেচবুকত সি তাৰ ফেচবুক ব্লক কৰি লিখিছে চৰি চৰি কৰি দিলে নহ'ব এনেদৰে যদি কৰি থাকে এইবিলাক পাৰিশ্ৰমিক আছে MGNREGAৰ বহুতকেইটা শ্ৰমিকসকলৰ খালি এইটো নহয় জিলা প্ৰশাসনে আমি দেখিছোঁ যোৱা এবছৰৰ ভিতৰত 3গৰাকী পঞ্চায়ত সচিবকো এৰেষ্ট কৰা হৈছিলে আৰু এপিনাছ তাৰ পিছত আৰু বহুত কেইজনৰ নাম আহিব পাৰে লাহে লাহে জয়ন্ত গ্ৰেপ্তাৰৰ কিমান সম্ভাৱনা থাকিব বহুতকেইটা আছে কিয়নো খালি ছাসপেনশ্যনেই নহয় যিটো কৈছোঁ পঞ্চায়ত সচিবৰ বহুত কেইজনৰ নাম আছে এনেদৰে কৰাপশ্যন বা ব্ৰাইবাৰি কেছত জড়িত আছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো আৰম্ভ কৰিছে আসাম CM ভিজিলেন্সৰ এটা টীম কৰিমগঞ্জত আছে কাছাৰত আছে কাছাৰৰ বন বিভাগত চলি আছে তদন্ত কৰিমগঞ্জত দ্বিতীয়ক এৰেষ্ট কৰা হৈছে আমি দেখিছোঁ এনেদৰে এটা ফুল ফ্লেজেড এটা ইয়ে চলি আছে দুটা জিলাত এতিয়া নিশ্চয় মই পুনৰবাৰ জ্যোতি প্ৰসাদ আপোনাৰ কাষলৈ আহিছোঁ ইতিমধ্যে মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই সমগ্ৰ ৰাজ্যজুৰি অভিযান চলাই আছে শেহতীয়াকৈ কেইবাগৰাকী ভ্ৰষ্টাচাৰী বিষয়াৰ যিধৰণৰ কৰ্মকাণ্ড সেয়া সকলোৰে চকু কপালত উঠিছে দেখি শুনি সম্পত্তিৰ বিশাল পাহাৰ গঢ়িছে চৰকাৰী ধন চৰকাৰী আঁচনিত ধন আত্মসাত কৰি বিত্তীয় খেলি মেলি কৰি আৰু এইবাৰ এইসকল বিডিঅ' যি আপুনি জনাইছে দুমাহ পূৰ্বৰে পৰা তদন্ত চলোৱা হৈছিল আৰু অৱশেষত নিলম্বন কৰা হ'ল গতিকে গ্ৰেপ্তাৰ সন্দৰ্ভত জানিব বিচাৰিম গ্ৰেপ্তাৰ কিমান সম্ভাৱনা আছে এইসকল বিডিঅ'ক নিশ্চয়কৈ যদি ক'ব লাগিব যে আচলতে এই যিহেতু উপায়ুক্তৰ এই বিডিঅ'সকলৰ ওপৰত আচলতে যি ডিজাইন কুমাৰ বৰাৰ ওপৰত আচলতে খুব আছে বা তেওঁ আচলতে এই কথাটো স্পষ্ট কৈছে যে কোনো পৰ্যায়ে আচলতে তেওঁলোকক ৰেহাই দিয়া নহ'ব গ্ৰেপ্তাৰ আচলতে গোচৰ ৰুজু হৈছে বা এনডি যি কৰাপশ্যনৰ যি আচলতে ৰুজু হৈছে নেকি সেই ধৰণৰ আমি তথ্যখিনি পোৱা নাই কিন্তু হয়তো গ্ৰেপ্তাৰ হ'ব পাৰে এইসকল বিডিঅ' বা যি ডিজাইন কুমাৰ বৰা আৰু এটা কথা উল্লেখ কৰোঁ যে আমি কালিও যিহেতু এই তেওঁ যেতিয়া নিলম্বন হোৱাৰ খবৰ পোৱা মাত্ৰকে আমি বিভিন্ন সূত্ৰৰ খবৰ লৈছিলোঁ যে তেওঁৰ আগৰ কিছু কৰ্মকাণ্ডৰ বিষয়ে তেতিয়াও আমি অভিযোগ পাইছিলোঁ যে ঠিকাদাৰসকলৰ পৰা আদি কৰি বিভিন্ন ক্ষেত্ৰত আচলতে এওঁ যিসমূহ প্ৰধানমন্ত্ৰী গৃহ নিৰ্মাণ আদি কৰি বিভিন্ন ক্ষেত্ৰত আচলতে যিসকল ঠিকাদাৰ আছে বা বিভিন্ন আঁচনিৰ অধীনত যিসমূহ আহে সেই সকলো ক্ষেত্ৰত কিন্তু এই বিডিঅ'গৰাকী যথেষ্ট আচলতে অনিয়মৰ কথা উল্লেখ কৰিছে যি আঞ্চলিক পঞ্চায়তৰ আমি কেইবাগৰাকী বিষয় সভাপতিৰ লগত আমি কথা পাতিছিলোঁ তেতিয়াও এইখিনি কথা উল্লেখ কৰিছে যে পইচা খোৱাৰ ক্ষেত্ৰত কিন্তু এওঁ মানে এটা নাম আছে সেই আচলতে গোটেই কথাখিনি আচলতে মই কৈছোঁৱে যে পূৰ্বতে কৈছোঁ যে এক গোপনে অনুসন্ধান হৈ আছিলে বিভাগীয়ভাৱে অনুসন্ধান হৈ আছিলে কিন্তু সেই বিষয়ে কিন্তু আনকি যি কোনো গম পোৱা কাৰ্যালয়ৰ কোনো বিষয়ে গম পোৱা নাছিলে এক উচ্চ স্তৰৰ পৰা এটা অনুসন্ধানকাৰীয়ে এই অনুসন্ধান কৰি আছিলে যে কেনেধৰণৰ কি বিত্তীয় অনিয়ম হৈছে আৰু মই কৈছোঁ যে এই যি পূব যোৰহাট উন্নয়ন খণ্ডৰ চৌপাশৰ পথ নিৰ্মাণৰ নামতে তেওঁ ধন বিয়োগ কৰা আচলতে ধন যে তেওঁ পুঁজি মোকলাই নিছিলে ঠিকাদাৰ লগত তেওঁ মিটিয়ালি আছিলে তেওঁ আত্মসাত কৰাৰ আচলতে ঠিকাদাৰ লগত মিটিয়ালি কৰি আত্মসাত কৰাৰ যি আচলতে তেওঁ আত্মসাত কৰিছিলে এই ধনসমূহ ইয়াক লৈ আচলতে এতিয়া তদন্ত আৰম্ভ হৈছে যিহেতু তেওঁ নিলম্বন হৈছে হয়তো গ্ৰেপ্তাৰ যে নহ'ব তাৰ কোনো মানে নাই হয়তো নিশ্চয়কৈ গ্ৰেপ্তাৰ হ'ব পাৰে ইতিমধ্যে স্থানীয় ৰাইজ যিসকল সচেতন লোক আছে তেওঁলোকে দাবী উত্থাপন কৰিছে এনেকুৱা দুৰ্নীতিগ্ৰস্ত ঘোষকোৰ বিষয়াক জেললৈ নিক্ষেপ কৰিব লাগে নিশ্চয় নিশ্চয় ধন্যবাদ জ্যোতি প্ৰসাদ আৰু অনিৰুদ্ধ দুয়োগৰাকীকে ধন্যবাদ জ্ঞাপন কৰি
কৰিছো স্থানীয় ৰাইজৰ দাবী এনে দুৰ্নীতিগ্ৰস্ত বিষয়াক জেললৈ প্ৰেৰণ কৰিব লাগে অনাগত সময়ছোৱাত কি ব্যৱস্থা গ্ৰহণ কৰা হয় কিয় লক্ষণীয় হ'ব কাৰণ চৰকাৰী আসনীৰ ধন লুটিপুটি খাইছে এইসকলে শ্ৰমিকসকলৰ প্ৰাপ্য দৰমহা সেই প্ৰাপ্য দৰমহাৰ পৰা বঞ্চিত কৰি অনুমোদন নোহোৱাকৈ অকৰ্তৃত্বশীলভাৱে নিজৰ পকেট গৰম কৰিছে নিজৰ জেব গধুৰ কৰিছে এইসকল ভ্ৰষ্টাচাৰী চৰকাৰী বিষয়া কৰ্মচাৰী আৰু এইসকলৰ বিৰুদ্ধে যিমান কঠোৰ ব্যৱস্থা এই মুহূৰ্তত গ্ৰহণ কৰাৰ কথা উল্লেখ কৰা হৈছে দৰাচলতে এইসকলক কঠোৰ শাস্তিৰো দাবী উত্থাপন কৰিছে এতিয়া ৰাইজে একাংশ ভ্ৰষ্টাচাৰী দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বিৰুদ্ধে এই মুহূৰ্তত কঠোৰ হৈছে আৰু বিভাগীয় তদন্তৰ সমান্তৰালকৈ চিএম ভিজিলেন্সৰ অভিযান বিভিন্ন প্ৰান্তত চলি আছে আৰু লক্ষণীয় হ'ব পৰৱৰ্তী সময়ছোৱাত এই আঠগৰাকী বিডিঅ'ৰ ঘৰত যদি অভিযান চলোৱা হয় এইসকলৰ সম্পত্তিৰ পৰিমাণ কিমান সম্পত্তিৰ তালিকাখন কেনেকুৱা হয় সেয়াও লক্ষণীয় হ'ব গতিকে গ্ৰেপ্তাৰ হয়নে নহয় তাৰ বাবেও অপেক্ষা কৰিব লাগিব এই মুহূৰ্তত আমি টিভি স্ক্ৰীণত আপোনালোকক দেখুৱাইছোঁ এইসকল ভ্ৰষ্টাচাৰী বিডিঅ'ৰ ফটো আলোকচিত্ৰ আঠগৰাকীকৈ বিডিঅ'ক নিলম্বন কৰা হৈছে হেমকান্ত বৰা গাভৰু ব্লক অবিনাশ তাহেৰ বিডিঅ' শিলচৰ 165,000 অধিক টকাৰ বিত্তীয় খেলিমেলি সংঘটিত কৰিছিল ৰশ্মিৰেখা মহন্ত বিশ্বনাথৰ বিডিঅ' ৰশ্মিৰেখা মহন্তই 500,000 টকাৰ বিত্তীয় খেলিমেলি কৰাৰ অভিযোগ অৰুণ কুমাৰ দাস বিশ্বনাথ ছয়দুৱাৰ বিডিঅ' ছয়দুৱাৰ ব্লকৰ বিডিঅ' দ্বিজেন কুমাৰ বৰা পূব যোৰহাট বিডিঅ' ইতিমধ্যে জ্যোতিপ্ৰসাদ গগৈয়ে আমাক জনাইছে দ্বিজেন কুমাৰ বৰাৰ কুকীৰ্তিৰ কথা ঠিকাদাৰৰ সৈতে কমিশ্যনৰ অংকত সদায় ব্যস্ত থাকে দ্বিজেন বৰা বিভিন্ন ধৰণৰ আঁচনিৰ নামত ধন আত্মসাত কৰি আহিছিল দীৰ্ঘদিনৰ পৰাই স্থানীয় ৰাইজৰ দীৰ্ঘদিনীয়া অভিযোগ আছিল পথ নিৰ্মাণৰ নামত ব্যাপক খেলিমেলি বিত্তীয় কেলেংকাৰী সংঘটিত কৰিছিল আৰু সেইগৰাকী দ্বিজেন বৰাক ইতিমধ্যেই নিলম্বন কৰা হৈছে বিশ্বনাথৰ চাৰিগৰাকীকৈ বিডিঅ'ক নিলম্বন কৰা হৈছে গৌতম কুমাৰ শৰ্মা আৰু পলক কুমাৰ শৰ্মা এই দুয়োগৰাকীৰ বিৰুদ্ধে বিশ্বনাথৰ এই দুয়োগৰাকী বিডিঅ'ৰ বিৰুদ্ধেও আছে কেতবোৰ গুৰুতৰ অভিযোগ কোটি কোটি টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে কোটি কোটি টকা অকৰ্তৃত্বশীলভাৱে উলিয়াই অনাৰ অভিযোগ উত্থাপন হৈছে ভুৱা বিল জমা দি এনেদৰে ধন আত্মসাত কৰাৰ এই বিস্ফোৰক অভিযোগ যি অভিযোগক কেন্দ্ৰ কৰি বিগত দুমাহৰ পৰাই অভিযান চলি আছিল তদন্ত চলি আছিল আৰু সেই তদন্তৰ পাছতে পঞ্চায়ত আয়ুক্তৰ নিৰ্দেশ মৰ্মে নিলম্বন কৰা হ'ল এই আঠগৰাকীকৈ খণ্ড উন্নয়ন বিষয়াক আমি পুনৰবাৰ আন দুগৰাকী আমাৰ সতীৰ্থ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিছোঁ বিশ্বনাথৰ পৰা আমাৰ সৈতে আছে তুষাৰ হাজৰিকা আৰু গহপুৰৰ পৰা আমাৰ সৈতে আছে পলাশ ফুকন পলাশ প্ৰথমে আপোনাৰ সৈতে সংযুক্ত হৈছোঁ আঠগৰাকীকৈ বিডিঅ'ৰ মাজত গহপুৰৰো বিডিঅ' আছে যি বিত্তীয় খেলিমেলি কৰাৰ অভিযোগ আছিল কিমান টকাৰ খেলিমেলি হৈছিল কি তথ্য লাভ কৰা হৈছে পলাশ নিশ্চয়কৈ জয়ন্ত যি পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ দ্বাৰা নিলম্বিত হ'বলগীয়া হ'ল তাৰে ভিতৰত গহপুৰৰ ছয়দুৱাৰ ব্লকৰ বিডিঅ' অৰুণ কুমাৰ দাস তেখেতে 9,66,715 টকাৰ যি টকা সেয়া অকৰ্তৃত্বশীলভাৱে তেওঁ সেই পইচা উজ্জ্বল কৰিছিল যাৰ বাবে তেওঁ নিলম্বন কৰিবলগীয়া এক অৱস্থাৰ সৃষ্টি হ'ল আৰু এই কথাটো উল্লেখ কৰিব লাগিব ব্লক বুলি কোৱাৰ লগে লগে যি পঞ্চায়তীৰাজ ব্যৱস্থা গাঁওসমূহৰ উন্নয়নৰ বাবে যিসমূহ ধৰি লওক টকা আহে আৰু সেইসমূহ আচলতে সঠিক ব্যৱহাৰ বিভিন্ন ক্ষেত্ৰত নোহোৱাৰ অভিযোগ উত্থাপিত হৈ থাকে বিভিন্ন সময়ত আৰু এইবাৰ বিডিঅ' অৰুণ কুমাৰ দাসে অকৰ্তৃত্বশীলভাৱে 9,66,715 তেওঁ উজ্জ্বল কৰিলে যাৰ বাবে এনেদৰে নিলম্বন হ'বলগীয়া হ'ল আৰু সমগ্ৰ বিষয়টো এতিয়া চৰ্চিত হৈ পৰিছে গহপুৰত আৰু যিহেতু অসমত সৰ্বমুঠ 8গৰাকী আৰু তাৰে বিশ্বনাথ জিলাখনত 4গৰাকীকৈ বিডিঅ' নিলম্বিত হ'বলগীয়া এক অৱস্থাৰ সৃষ্টি হৈছে জয়ন্ত নিশ্চয় সংযুক্ত হৈ থাকক পলাশ আমাৰ বিশ্বনাথৰে সাংবাদিক তুষাৰ হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ তুষাৰ ইয়াৰ পূৰ্বে আপুনি আমাক জনাইছিল যে কোটি কোটি টকা আত্মসাত কৰিছিল গৌতম কুমাৰ শৰ্মাই হওক পলক কুমাৰ শৰ্মাই হওক 4গৰাকীকৈ বিডিঅ'ক নিলম্বন কৰা হৈছে বিশ্বনাথত গতিকে জানিব বিচাৰিম শেহতীয়াকৈ আৰু কেনেধৰণৰ অভিযান চলাৰ সম্ভাৱনা থাকিব এইসকলৰ বিৰুদ্ধে হয় জয়ন্ত আচলতে যি জিলাখনৰ 4গৰাকী বিডিঅ' তাৰ ভিতৰত আচলতে যি পলক কুমাৰ শৰ্মা চতিয়া বিডিঅ' তেওঁ আচলতে অভিলেখ সংখ্যক টকা আচলতে নীতি বহিৰ্ভূতভাৱে তেওঁ উইথড্ৰ কৰাৰ ইতিমধ্যে তথ্য প্ৰকাশ পাইছে প্ৰায় 2 কোটিৰ অধিক টকা তেওঁ আচলতে এনেধৰণে
নীতি বহির্ভূতভাবে তেও যে সরকারী নীতি নিয়ম আছে তার নীতি নিয়মের বাইরে গিয়ে পেলায় তেও আসলে সেই সমূহ টাকা উদ্ধার করেছিল। আর পলক কুমার শর্মা আসলে চতিয়া বিডিও আর চতিয়া ব্লক তো আসলে বিভিন্ন সময় বিভিন্ন অভিযোগ আছে যে এনরেগার যেসব ধন সেই ধন সমূহ সঠিক মতে আসলে ব্যবহার হওয়া নাই বিভিন্ন সময় অভিযোগ উঠি আছে। আর এটা শেহতিয়াক কালি দিন সরকারের ফল নিলম্বনের নির্দেশ দিয়া হল তারপরে সমগ্র তথ্য সমূহ যে সত্য আসে সেই কথা প্রমাণিত হয়েছে। আর তারপরেও বিশ্বনাথর বিডিও রশ্মিরেখা মহন্ত আসলে ব্লকট যোগদান করার বেশি দিন হওয়া না প্রায় এবছর হওয়া না ব্লকট যোগদান করা প্রায় 5 লাখেরও অধিক টাকা আসলে উদ্ধ করেছিল নীতি বহির্ভূতভাবে। ঠিক তেনেধরণে হাকুমথার যাকী বিডিও গৌতম কুমার শর্মা তেখেতকো নিলম্বন করা হয়েছে প্রায় 65 লাখতকৈ অধিক টাকা আসলে উদ্ধ করেছে। আর এই সমূহ টাকা যেধরণে খরচ করবছিল তেনেধরণে খরচ করা না আর অফিসর বিভিন্ন ধরনের সামগ্রী ক্রয় করা বা বিভিন্ন ধরনের বিল প্রদান করে পেলে সমূহ সংগ্রহ করেছিল। আর চতিয়া যাকী বিডিও পলক কুমার শর্মা যেহেতু টাকার পরিমাণ বেশি গতি বিশ্বনাথর যে সিও সিওক এক তদন্ত করবর কারণে নির্দেশ দিছে আর ইতিমধ্যে আজির দিনটির পর তদন্ত করব বলে জানিব পারিছো। নিশ্চয় ধন্যবাদ তুষার আর পলাশ দুইগাকে আমি ধন্যবাদ জ্ঞাপন করছো। এয়া মাত্র একটা উদাহরণ এম জি এনরেগার আঁচনির নামত বিত্তীয় খেলিমেলির এয়া মাত্র একটা উদাহরণ যুক্ত ব্লকতে কাম করবলে গেছে সেই ব্লকতে বিভিন্ন আঁচনির নামত দীর্ঘদিন ধরে এই কেলেঙ্কারি সংঘটিত করে আসছিল আর শেহতিয়াক ধরা পড়ল এই কেলেঙ্কারির তথ্য আর তারপরে নিলম্বনের নির্দেশ আহিল নিলম্বিত হয়েছে বর্তমান এই 8 গৰাকীকৈ খণ্ড উন্নয়ন বিষয়া।